নিশ্চয়কৈ এতিয়া সকলোফালে ৰাজনৈতিক গৰম বতাহ বলি আছে আৰু তাৰ মাজতে অহা 19 এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰ এটি উল্লেখযোগ্য সমষ্টি আৰু ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষৰ তৰফৰ পৰা যিসমূহ ৰিজাইডিং বিষয়া আছে পলিং এজেণ্ট আছে প্ৰশিক্ষণৰ কাৰ্যসূচী আৰম্ভ কৰিছে আৰু মোৰ সৈতে গহপুৰৰ মহকুমাধিপতি বাইদেউ আছে আপোনাৰ পৰা জানিম যিহেতু গহপুৰত ইতিমধ্যে ৰিজাইডিং বিষয়া পলিং এজেণ্টসকলে প্ৰশিক্ষণ হৈ আছে কি কওঁ হয় আমাৰ আজি ডাঙৰ দিন আমি প্ৰত্যেকটো ছেগমেণ্টতে এনেকৈ হৈছে আমাৰ ফাৰ্ষ্ট ফেজৰ বিশেষকৈ আমি অকণমান জোৰদাৰ প্ৰস্তুতি আৰম্ভ কৰিছোঁ আমাৰ ট্ৰেইনিং হৈ আছে খুব ধুনীয়াকৈ আমি চালোঁ যে আমি মাষ্টাৰ ট্ৰেইনাৰসকল নিজৰ নিজৰ ৰুমত আছে প্ৰিজাইডিং অফিচাৰ ৰুমবোৰত আমি ইণ্টাৰেকশ্যনো কৰি আহিলোঁ কাৰণ তেওঁলোকে মানে গোটেই পলৰ গুৰি ধৰোঁতা আৰু অল পলিং আৰু প্ৰিজাইডিং অফিচাৰ্ছ আজি আহিছে ট্ৰেইনিঙৰ কাৰণে আমি লিখি খুব ধুনীয়াকৈ গেটখনো অকণমান ডেকৰেশ্যন কৰিছোঁ যাতে তেওঁলোকক সোমাই মনটোও ভাল লাগে খোৱা বোৱাৰো সৰুকৈ আয়োজন কৰিছোঁ আৰু আশা কৰোঁ যে তেওঁলোকে ক্লেৰিটি পাব আৰু ভালকৈ পল প্ৰচেছ হৈ যাব হয় কিমানগৰাকী প্ৰিজাইডিং বিষয়া ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে তাৰ সমান্তৰালকৈ কিমানটা ভোট কেন্দ্ৰ এবাৰ থাকিব হয় আমাৰ ভোট কেন্দ্ৰ আছে 198টা 198 আৰু পলিং অফিচিয়েলছ আমাৰ 977 আৰু ৰিজাৰ্ভো আছে আমাৰ আৰু উইমেন পলিং ষ্টেচন যিহেতু 5টা আছে গতিকে তাৰ কাৰণে মহিলাসকলকো প্ৰশিক্ষণৰ বাবে মতা হৈছে হয় যিহেতু সন্মুখত 2024ৰ লোকসভা নিৰ্বাচন 19 এপ্ৰিল দিনটো ঘোষণা কৰিলে ইতিমধ্যে আপোনালোকৰ প্ৰশাসনৰ ফালৰ পৰা যি প্ৰশিক্ষণৰ কাৰ্যসূচী হৈ আছে গোটেই গহপুৰ সমষ্টিটো কেনেদৰে আপোনালোকে চোৱা চিতা কৰিছে বা কেনেদৰে বস্তু আমাৰ এজ পাৰ যোনখিনি ই চি আই গাইডলাইনছ ই চি আই হেণ্ডবুক আছে এইটো আখৰে আখৰে পালন কৰি একৰ্ডিংলি আমি চেলছ বনাইছোঁ আজি তেনেকৈ সেই প্ৰস্তুতিৰে মানে এটা পাৰ্ট আমাৰ ট্ৰেইনিংখিনি আজি আমি ফাৰ্ষ্ট ফেজ ট্ৰেইনিং আমি ষ্টাৰ্ট কৰি দিছোঁ আৰু তেনেধৰণে চলি থাকিব আমাৰ ই ভি এমৰ প্ৰস্তুতি বা বাকী পোষ্টেল বেলেট আই কাৰ্ড চেল গোটেইখিনি আমাৰ চলি আছে ধুনীয়াকৈ গহপুৰৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰিজাইডিং বিষয়াসকল পলিং এজেণ্টসকল আহিছে আৰু ইয়াতেই কেইবাটাও আচলতে কক্ষত ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে তেওঁলোকে আৰু ইয়াৰ নিৰ্বাচনী বিষয়াসকল উপস্থিত আছে গহপুৰ মহকুমাৰ প্ৰশাসনৰ বিষয়াসকল উপস্থিত থকা পৰিলক্ষিত হৈছে নিৰ্বাচনী বিষয়া বাইদেউ আছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন আজি প্ৰশিক্ষণ চলি আছে কেনেকুৱা কি ধৰণৰ আমাৰ আজি পলিং পাৰ্চনেলৰ ফাৰ্ষ্ট ফেজ অফ ট্ৰেইনিং আমাৰ ষ্টাৰ্ট হৈছে আমাৰ 3টা ফেজত সাধাৰণতে পলিং পাৰ্চনেলৰ ট্ৰেইনিংটো হয় চ' আজি ফাৰ্ষ্ট ফেজ আমি ট্ৰেইনিং কৰাইছোঁ আমাৰ ইন ট'টেল আমাৰ 249 প্ৰিজাইডিং অফিচাৰ্ছ 249 পলিং অফিচ ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং এণ্ড থাৰ্ড পলিং ইন ট'টেল অলমষ্ট এৰাউণ্ড 1000 মানুহৰ ট্ৰেইনিং হৈ আছে and to conduct the training amar 23 ALMT is engaged hoy ase and plus amar detective team ote sector officers zonal officers and magistrates amar engaged hoy ase so training or first shift itia soli ase dupuria ko eta second shift to hobo etar pura nishchay dhonnobad sir ene tore etia sokolo haju hoye uthise jeto 19 এপ্ৰিলত লোকসভাৰ যি শোণিতপুৰ লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সেইবাবে এনেদৰে এতিয়া সাজু হৈ পৰা পৰিলক্ষিত হৈছে জিলা নিৰ্বাচনী বিষয়াসকল লগতে গহপুৰ মহকুমা প্ৰশাসন